So finally my Aprilia SR160 loilolo. So new model. Good morning bondhokol, ki khobor apnalokor? Aha kor apnalok sokole bhale ase. So aji eta special vlog bishekhoy apnalok karone loi aisu. Kyon aji moi kinibo goi aisu eta scooty, new scooty. আর কেনেকুৱা স্কুটি কোনটো ব্ৰেণ্ডৰ হয় কৰ পৰা কিনিম কিমান অফাৰ পাম গোটেইখিনি বস্তু আপোনালোকে যদি জানিব বিচাৰিছে ভিডিঅটো শেষলৈকে চাওক তেতিয়াহ'লে ভিডিঅটোত আপোনালোকে সবিস্তাৰে জানিব পাৰিব আপোনালোকক বিশেষকৈ জনাই দিওঁ মই এনেকুৱা স্কুটি কিনিম যিটো স্কুটি ডিলাৰ অনলি এটাহে আছে গুৱাহাটীত চ' বহু এক্সাইটেড হৈ আছোঁ পুৰণা স্কুটি অলৰেডি চেল কৰি দিলোঁ যোৱা কিছুদিন আগতে চ' আজি নতুন স্কুটি ল'ব গৈ আছোঁ চ' বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বন্ধুসকল এই আমি গৈ আছোঁ গাড়ীৰে স্কুটিখন লোৱাৰ কাৰণে অৰ্থাৎ ডিলাৰলৈকে চ' আৰু 15 মিনিট পিছতে গৈ পাই যাম এই ডিলাৰটো চ' কোনটো লং আপোনালোকক দেখুৱাম আপোনালোকে চইচ কৰি দিব আল্টিমেটলি লোৱাৰ পিছতে আপোনালোকে ভিডিঅ'টো পাব চ' বাৰু কমেণ্টছ কৰিব কেনেকুৱা লাগিছে গাড়ীখন লোৱাৰ পিছত বন্ধুসকল ফাইনালি আহি পালোঁ ডিলাৰটো এয়া মোৰ বাওঁফালে আছে চ' বলক এতিয়া ভিতৰলৈকে সোমাই যাওক চ' বন্ধুসকল আমি ছিলেক্ট কৰিলোঁ SR160 ৰেচ এডিশ্যন মডেলটো চ' এয়া গাড়ীখন চাফা কৰি আছে যিহেতু বহুত দূৰৰ পৰা জাষ্ট যোৱাকালি আহিছিলে ডিলাৰখনত গাড়ীটো ত' চাফা টাফা হোৱাৰ পিছত আমাক হেণ্ড অভাৰ কৰিব চ' ফাইনেলি মই Aprilia SR160 লৈ ল'লোঁ চ' নিউ মডেল BS6 মডেলৰ আৰু ইয়াত বহুতকেইটা মডেলৰ গাড়ী আছে চ' আপোনালোক এতিয়া গোটেইখিনি বস্তু দেখুৱাম আমাৰ ইয়াৰে এজন তেওঁলোকৰ কৰ্মচাৰী গোটেইখিনি বস্তু বুজাই দিব কি কি পায় কেনেকুৱা অফাৰ পায় চ' মই প্ৰায় 2000 টকা ডিছকাউণ্ট পালোঁ ডিলাৰ পৰা আহি চ' আপোনালোকে আহিব চানমাৰি আছে ভূটানৰ ওচৰতে চানমাৰি চ' বাকীখিনি এড্ৰেছ ভিডিঅ' ডিছক্ৰিপশ্যনত মই দি ৰাখিম এড্ৰেছৰ কণ্টেক্ট নম্বৰ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব অলপ তেওঁৰ মুখৰ পৰা কি শুনি লওক কি অফাৰ আছে কি মডেল আছে এতিয়া দাদাই আমাৰ Aprilia SR160 টপ মডেলটো লৈছে এই মডেলটো ৰেচ এডিশ্যন বুলি কোৱা হয় পাৰ্টিকুলাৰলি ইয়াতে আপোনাৰ মটো জিপি গ্ৰাফিক্স লাগি আছে আৰু এলয় উইলছৰ কালাৰবিলাক বেলেগ ইয়াৰ ৰিচন এই লগটো থাকিব উইথ দ্য ভেহিকেল আপোনাক এই ৱাইজাৰটো ফ্ৰী দিয়া হৈছে বাকীখিনি ৰেজিষ্ট্ৰেশ্যন আৰু ইঞ্চুৰেঞ্চ মিলাই পেলাই গাড়ীৰ অনৰোড প্ৰাইচটো 135 আৰু কি কি মডেল আছে কি ৰেট অলপমান দেখাই দিয়ক কাষ্টমাৰ যদি কোনোবা আহিব বিচাৰে ছাৰ এই গাড়ীটো টপ এণ্ড লৈছে তাৰে ষ্টেণ্ডাৰ্ড মডেলটো থাকিব SR160 SR160 আপোনাৰ মটো জিপি গ্ৰাফিক্সটো লাগিলে আহে ডুৱেল কালাৰ গ্ৰাফিকটো লাগি আহিব আৰু SXR কি কি মডেল SXR এটা চিমিলাৰ ইঞ্জিনৰ লগত আহে উইল চাইজটো খালি SR-তকৈ 2 ইঞ্চি সৰু থাকিব এইটো এটা মেক্সি প্লেটফৰ্মৰ স্কুটাৰ হয় ইয়াতে LED হেডলাইটছ আহিব ডিজিটেল মিটাৰ আহিব সেইখিনি বস্তু আহে আৰু ভেস্পাৰো পায় যিহেতু ভেস্পাৰ বহুতকেইটা মডেল আছে 150 cc পায় আপোনালোকে জানে 150 cc এণ্ড এভাউট ABS লাগি আহে 150 ABS পাব ডিস্ক ব্ৰেক থাকিব ফ্ৰণ্ট টিউবলেছ টায়াৰ থাকিব LED হেডলাইট আৰু চেমি ডিজিটেল মিটাৰ আপোনালোকে যদি ইণ্টাৰেষ্টেড আছে আমি ইয়াতে অন স্পট ফাইনেন্সো কৰোঁ মিনিমাম ৰেট অফ ইণ্টাৰেষ্ট 7.99ৰ পৰা আৰম্ভ হয় মেক্সিমাম 10 ইয়াৰ টু 3 ইয়াৰ্ছ চেম ডে ডেলিভাৰী দিব পাৰে
ফাইনেন্সার্স রেডি আছে 10 to 15,000 মতো ভেহিকেল লাইক আৰু মেক্সিমাম যিমানখিনি আপুনি দিব বিচাৰে সো গাইজ গাড়ী লোৱা হ'ল এতিয়া ঘৰত যাওঁ আৰু ইয়াৰ ডিলাৰটো দেখাই পাইছে পিছফালে আছে সো ভিডিঅ'টো কেনে পালে আপোনালোকে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব যদি কোনোবা এইটো মডেলৰ গাড়ী ল'ব বিচাৰিছে তেওঁলোকেও যাতে ইয়াৰ পৰা আহি ল'ব পাৰে সো পুনৰ বেলেগ এদিন বেলেগ এটা নতুন ভিডিঅ'ত লগ পাম তেওঁলোকসকলে সুস্থ থাকক বাই বাই